লাগিব বুঝিছ ভাল ছোৱালী এজনী চাব লাগিব ভাল ছোৱালী এজনী মোকো লাগিছিল তইতো ধনী ঘৰৰ লৰ ছোৱালীটো এনেও পাব আমাৰ বেলিকা বা কোনে এক্সকিউজ মি মই মমতাজ এই এড্ৰেছটো ক'ত ক'ব পাৰিব নেকি মন সাগৰত খালি জালি চলি যায় আমাৰ সপোন জাহাজ ৰিবিৰি বতাবলী হেঙুলা চলত পালাগি তোমাৰ চলি নিৰিমেনা নাট্যপ্রেমী দর্শক রাইজলৈ কাটৰ অনুৰোধ সাজু হওক 2023-24 নাট্যবর্ষলৈ কিয়নো অহা নাট্যবর্ষতেই আত্মপ্রকাশ কৰিব আটক ধনিয়া অত্যাধুনিক অলংকাৰেৰে সুসজ্জিত থিয়েটাৰ ৰুদ্ৰাক্ষ নতুন প্ৰজন্মৰ হৃদয়ত খলকনি তুলিবলৈ থিয়েটাৰ ৰুদ্ৰাক্ষৰ ব্যয়বহুল সংগীত মধুৰ কাৰিকৰী শিল্পৰে সমৃদ্ধ এক বৰ্ণাঢ্য নিবেদন জনপ্ৰিয় নাট্যকাৰ অভিজিৎ ভট্টাচাৰ্যৰ শক্তিশালী কলমেৰে আকৌ এক নতুন সৃষ্টি মাজৰাতিৰ মমতাজ লগতে নাট্য দলটোৰ আন দুখনি নাট হৈছে নাট্যকাৰ পৰিচালক সম্প শৰ্মাৰ ব্ৰহ্মাস্ত্ৰ আৰু যুৱ নাট্যকাৰ প্ৰশান্ত মেনাৰ ৰুদ্ৰপ্ৰিয়া